জয় ষ্টুডেণ্টছ, আজিৰ ভিডিঅ'খনত আমি ক্লাছ এইটৰ অৰ্থনীতি আৰু ৰাজনীতি বিজ্ঞান খণ্ডৰ 24 নম্বৰ পাৰ্টটো চাম, যাৰ নামটো আছে আমাৰ মৌলিক কৰ্তব্য। ঠিক আছে, আজি আমি এই কুৱেশ্যন চেটটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি, এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, উত্তৰ লিখা, নাগৰিকৰ কৰ্তব্য বুলিলে কি বুজা? তো ভাৰতীয় সংবিধানে নাগৰিকসকলৰ ব্যক্তিত্ব বিকাশ আৰু সাধাৰণ জীৱন ধাৰণৰ বাবে যি অধিকাৰ প্ৰদান কৰিছে, সেই অধিকাৰসমূহ উপভোগ কৰাৰ লগে লগে ৰাষ্ট্ৰৰ প্ৰতি যি দায়িত্ব আহি পৰে, নাগৰিকসকলৰ সেই দায়িত্বকে কৰ্তব্য বোলে। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব, 2002 চনত নাগৰিকৰ বাবে সংযোজন কৰা কৰ্তব্যটো কি? 2002 চনৰ আমাৰ 83তম, ঠিক আছে, 86 নহয়, 86তম সংশোধনী আইন অনুসৰি নতুনকৈ সংযোজিত কৰ্তব্যটো হ'ল 6ৰ পৰা 14 বছৰ বয়সৰ নহয় প্ৰত্যেক শিক্ষক শিক্ষাদানৰ ব্যৱস্থা কৰিব লাগিব। এইটো বস্তু হৈছিল আমাৰ কেতিয়া? 2002 চনৰ নহয় 86তম নহয় আমাৰ 2002 চনৰ 86তম সংশোধনী আইন মতে। ঠিক আছে, আমাৰ 86তম সংশোধনী আইন মতে কি হৈছিল যে 6ৰ পৰা 14 বছৰ বয়সৰ প্ৰত্যেক শিক্ষক শিক্ষাদানৰ ব্যৱস্থা কৰিব লাগিব, চৰি প্ৰত্যেক শিশু শিক্ষকেতো শিক্ষাদান কৰিবই লাগিব, আৰু শিশুক কি কৰিব লাগিব, শিক্ষাটো ব্যৱস্থা ল'ব লাগিব। অ'কে, এইটো হ'ল পিতৃ মাতৃ বা অভিভাৱকৰ মৌলিক কৰ্তব্য। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব, গ নম্বৰটো, জাতীয় পতাকাক আমি কিয় সন্মান জনাব লাগে? জাতীয় পতাকাখন দেশৰ সন্মানৰ ধ্বজা, হয়নে? সেয়েহে জাতীয় পতাকা আমাৰ আমি সন্মান জনাব লাগে। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব, বিদ্যালয় শৃংখলা বজাই ৰখাৰ বাবে তোমাৰ কৰ্তব্যটো কি? তো বিদ্যালয়ৰ নিয়ম শৃংখলাবোৰ মানি চলিব লাগিব। অ'কে, বিদ্যালয়ৰ শাসন, বিদ্যালয়ৰ চাউৰ বা অস্থাৱৰখা সামগ্ৰী, সম্পত্তি আদিৰ প্ৰতি ধ্বংসাত্মক আচৰণৰ পৰা বিৰত থাকিব লাগে। অ'কে, ছাত্ৰ ছাত্ৰীসকলৰ পৰস্পৰে ছাত্ৰ ছাত্ৰীসকলে পৰস্পৰৰ মাজত মৰম চেনেহ, ভাতৃত্ববোধ, দয়া, সহানুভূতিশীল আদি গুণৰ বিকাশ সাধন কৰিব লাগিব। ঠিক আছে, এইবিলাক হৈছে আমাৰ কৰ্তব্য। তাৰপিছত চাব কুৱেশ্যন নম্বৰ 2, সংবিধানত উল্লেখিত যিকোনো 5টা কৰ্তব্যৰ বিষয়ে লিখা। তো প্ৰথমটো চাব, সংবিধান মানি চলা আৰু জাতীয় পতাকা আৰু ৰাষ্ট্ৰীয় প্ৰতীকৰ প্ৰতি শ্ৰদ্ধা প্ৰদান কৰা, আমাৰ শ্ৰদ্ধা থাকিব লাগিব। স্বাধীনতা আন্দোলনত অনুপ্ৰাণিত কৰা, মহান আদৰ্শসমূহ পোষণ আৰু অনুসৰণ কৰা। ঠিক আছে, তাৰপিছত চাব, ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব, ঐক্য আৰু সংহতি ৰক্ষা কৰা। ঠিক আছে, তাৰপিছত ফৰ্থ পইণ্টটো চাব, দেশখন ৰক্ষা কৰা আৰু যেতিয়াই আহ্বান কৰা হয় তেতিয়াই দেশৰ প্ৰতি সেৱা আগবঢ়োৱা। আৰু 5নম্বৰ পইণ্টটো চাব, ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত বাস কৰা বিভিন্ন ধৰ্ম আৰু ভাষা ভাষী মানুহৰ মাজত ভাতৃভাৱৰ সৃষ্টি কৰা আৰু মহিলাসকলৰ প্ৰতি মৰ্যাদা হানিকৰ আচৰণ ত্যাগ কৰা। ঠিক আছে, যে নেক্সট 3নম্বৰ কুৱেশ্যনটো চাব, আমাৰ NCC আৰু স্কাউট গাইডছৰ দ্বাৰা কি কি গুণ বিকশিত হ'ব পাৰে লিখা। তো সমাজ সেৱা আৰু দেশৰ প্ৰতি সেৱা আগবঢ়োৱা নহয় আৰু শৃংখলাবদ্ধ জীৱন যাপন কৰিবলৈ শিকা, এই দুটা বস্তু আমি কি কৰিব পাৰোঁ, NCC আৰু গাইডছৰ পৰা শিকিব পাৰোঁ। ঠিক আছে, নেক্সট কুৱেশ্যনটো চাব, প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰিবলৈ আমি কি কি কৰা উচিত? তো জীৱিত প্ৰাণীৰ প্ৰতিপালন কৰা আৰু সেইবোৰক ৰক্ষণাবেক্ষণ কৰা। ঠিক আছে, খন পইণ্টটো চাব, প্ৰাকৃতিক সম্পদ উন্নয়নৰ ব্যৱস্থা কৰা। গ নম্বৰটো চাব, যিকোনো ধৰণৰ প্ৰদূষণ সৃষ্টি কৰাৰ পৰা বিৰত থকা। ঘ নম্বৰটো চাব, গোলকীয় উষ্ণতা বৃদ্ধি ৰোধৰ ব্যৱস্থা লোৱা। আৰু ঙ নম্বৰটো চাব, পাৰিপাৰ্শ্বিক ভাৰসাম্যতা ৰক্ষাৰ ব্যৱস্থা কৰা। ঠিক আছে, এইখিনি হৈছে আমাৰ আমি কৰিব লাগিব, ঠিক আছে, যাতে প্ৰাকৃতিক পৰিৱেশটো ৰক্ষা কৰিব পাৰিম। অ'কে, নেক্সট খাই খাই পূৰণ কৰিব দিছে, আমাৰ দেশৰ ৰাষ্ট্ৰীয় সংগীত 52 ছেকেণ্ডৰ ভিতৰত শেষ কৰিব লাগিব, হয়নে? 52 ছেকেণ্ডছ, ঠিক আছে, 52 ছেকেণ্ডছৰ ভিতৰত আমি শেষ কৰিব লাগিব। নেক্সট, ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰোঁতে আমি ৰাষ্ট্ৰীয় সংগীত গাব লাগে। ঠিক আছে, তাৰপিছত 6ৰ পৰা 14 বছৰৰ সকলো শিশুক প্ৰাথমিক শিক্ষা লাভৰ সুবিধা দিব লাগে। ভাৰতীয় সংবিধানৰ মুঠ 11টা কি আছে কৰ্তব্যৰ কথা উল্লেখ কৰা আছে। নেক্সট চাব, শুদ্ধ উত্তৰটো বাছি ল'ব দিছে, শুদ্ধটো বাছি লোৱা, ৰাষ্ট্ৰীয় প্ৰতীকৰ প্ৰতি সন্মান জনাব লাগে নালাগেনে? লাগে, লাগে, হয়নে? নদী নৰ্দমাত প্লাষ্টিকৰ বেগ জোৱৰ জোথৰ পেলাব লাগেনে নালাগে? নালাগে। অ'কে, নেক্সট চাব, বানপানী ৰোধৰ বাবে গছপুলি ৰুব লাগেনে নালাগে? লাগে, নহয়? শান্তি স্থাপনৰ বাবে হিংসাত্মক কাৰ্য পৰিহাৰ কৰিব লাগেনে নালাগে? লাগে।
ওকে দেখৰ প্ৰতি হেৱা আগবঢ়াব লাগে নে নালাগে লাগে ওকে নেক্সট আমাৰ কোৱেশ্চন আজিৰ ভিডিঅ' লাষ্ট কোৱেশ্চনটো আছে জনসাধাৰণৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগী যোগাই তুলিব পৰা দুটা বিশেষ কাৰ্যৰ বিষয়ে বৰ্ণনা কৰা তো প্ৰথমটো চাব মানৱ জাতিৰ উন্নতিৰ মাপকাঠি হৈছে শিক্ষা হয়নে আৰু শিক্ষাৰ জৰিয়তে সমাজৰ অন্ধবিশ্বাস আৰু মনৰ নহয় কুসংস্কাৰবোৰ কি হ'ব দূৰ কৰি বিজ্ঞানসন্মত দৃষ্টিভংগীৰ বিকাশ সাধন কৰিব পাৰি অ'কে আৰু খনপাণ্ডু চাব শৃংখলাবদ্ধ জীৱনশৈলীৰ জৰিয়তে মানুহে নিজৰ নৈতিক আৰু মানৱীয় প্ৰমূল্যবোৰ যোগাই তুলিব পাৰে আৰু মানসিকভাৱে স্থূল নহয় বা সুস্থ সবল ব্যক্তিৰহে বৈজ্ঞানিক দৃষ্টিভংগীৰ দৰে চেতনা আগ্ৰত হয় বা চৰি জাগ্ৰত হয় ঠিক আছে গতিকে এনেকৈ মোৰ আজি ভিডিঅ'টো লাষ্ট কুৱেশ্যনটো শেষ হ'ল আৰু এনেকৈ মোৰ আজি ভিডিঅ' সমাপ্ত হ'ল আশা কৰিছোঁ আপোনালোকে বস্তুবিলাক ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰিব এক্সাম জ্যোতি চেনেল অ'কে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ